আজি এই ওলাই আহিছিলোঁ অলপ, এয়া ঝালচানা অলপ খাওঁ বুলি। এয়া আমাৰ গাঁৱৰে দোকান, এটা বৰ ধুনীয়া হেৰি দেখিছোঁ। মোৰ দোকানত ধাৰ দিয়া নহ'ব দেই, ধাৰ দিয়া নহ'ব। হে প্ৰভু হে প্ৰভু, টেঙা তিতা কেহা লাও কল কমলা বেঙেনা। ঝাল চানা 10 টকা বনাওকচোন। 10 টকা এ ডালমুট দিছে, আৰু যি যি আছে চব দিয়ক। খালি জ্বলাটো অলপ কমকৈ দিব দেই। মিমি দিয়ক, খাই ভাল লাগিব। এইটো মিমি মছলাটো তেতেলি টেঙা দিম নেকি? তেতেলি টেঙা মজা লাগিব। একদম ধুনীয়া মজাকে চামুচ ঘূৰাই দিয়ক। সেয়া নিমখ, অলপ ক'লা নিমখ, ক'লা নিমখ, বগা নিমখ দুইটাই দিছে। এতিয়া চানা বনোৱা হ'ল, কাগজত ধুনীয়াকে উলিয়াই দিব। এয়া চাওক 10 টকাৰ চানা, এইখিনি একদম বাৰে মিছাল, খাই চাব লাগিব কেনেকুৱা লাগে। চামুচ, এই কাগজৰ চামুচ দুজন আছে নহয়, ঠিক বঢ়িয়া। এয়া চানা খাইছো, এয়া অভ্যাস কৰি আছোঁ, নতুন নতুন ব্লগ বনোৱাৰ, ভিডিঅ' বনোৱাৰ, কথাবোৰ লাগি লাগি ধৰিছে, হ'লেও অভ্যাস কৰি আছোঁ। লাহে লাহে হয়তো আৰু পাকৈত হ'মগৈ। মোৰ ভিডিঅ'বোৰ চাই থাকিব, মৰম দি থাকিব। ধন্যবাদ।